গৰম দিনত বহুত বেছি ভাল লগা ৰেচিপি কোল্ড কফি তাৰ কাৰণে আমি লৈছোঁ কফি আৰু গাৰ্নিছৰ কাৰণে লৈছোঁ চকলেট চিৰাপ এইটো অকল গাৰ্নিছৰ বাবে আমুল কুল নহ'লেও হৈ যায় কিন্তু দিলে মানে টেষ্টটো এনহেঞ্চ হয় মই লৈছোঁ আইচক্ৰীম যিকোনো বাটাৰ স্কচ বা ভেনিলা আইচক্ৰীম আপোনালোকে লৈ ল'ব আৰু অৰিঅ' বিস্কিটটো লাগিব গাৰ্নিছৰ কাৰণে আৰু কিটকেট এইকেইটা বস্তু ৰেচিপিৰ কাৰণে দৰকাৰ নহয় কিন্তু মই সজাবৰ বাবেহে লৈছোঁ আৰু লৈছোঁ আইচ কিউবছ অলপমান চেনি সোৱাদ অনুযায়ী আৰু মেইন ইনগ্ৰিডিয়েণ্টছ গাখীৰ আপোনালোকে গৰু গাখীৰ হওক বা আমুল তাজা লৈ ল'ব মই ইয়াত প্ৰায় 3জনমান মানুহৰ কাৰণে বনাইছোঁ প্ৰথমতে এটা মিক্সিং জাৰত আপোনালোকে বা গ্ৰাইণ্ডাৰত লৈ ল'ব গাখীৰ তাৰপাছত গোটেই বস্তুখিনি আপোনালোকে অনুমান অনুযায়ী দি গ'লেই হ'ল আইচ কিউবছ মই কমেও 7-8টামান আইচ কিউব দিছোঁ ইয়াতে আপোনালোকে এটা কাম কৰিব যদি আইচ কিউবছ দিলে কেতিয়াবা গ্ৰাইণ্ডাৰ বেয়া হোৱা চান্স থাকে তেতিয়া পুৰা গাখীৰখিনি ঠাণ্ডা কৰি ল'ব ঠাণ্ডা কৰি আকৌ ফ্ৰিজত থৈ দিব তেতিয়া আইচ কিউবছ গ্ৰাইণ্ডাৰ নিদিলেও হ'ব আৰু মই যি আইচক্ৰীম লৈছিলোঁ সেয়া আইচক্ৰীম ডাঙৰ চামুচেৰে 1 চামুচ আইচক্ৰীম দি দিব চকলেট আইচক্ৰীম ব্যৱহাৰ কৰিব পাৰিব কিয়নো কফি আৰু চকলেটৰ টেষ্ট অলমোষ্ট একে আৰু এতিয়া মই 2 টিস্পুন 2 চাহ চামুচ কফি দিছোঁ প্ৰায় 3জনমান মানুহৰ কাৰণে হয় 4জনমান মানুহৰ কাৰণে হৈ যায় আপোনালোকে গাখীৰটো বঢ়াই দিব লাগিব মই 3জনমান মানুহৰ কাৰণে বনাইছোঁ এতিয়া দি দিম সোৱাদ অনুযায়ী চেনি মই 3জন মানুহৰ কাৰণে 3 চামুচ চেনি দিছোঁ আপোনালোকে যিমান কোৱান্টিটিত কফি বনায় কোল্ড কফি বনায় তেনেধৰণে সোৱাদ অনুযায়ী চেনি দি দিব আৰু এতিয়া মই লাষ্টত দি দিছোঁ আমুল কুলটো ৰেচিপিটোৰ মেইন ইনগ্ৰিডিয়েণ্টছ নহয় কিন্তু ইয়াত যিহেতু কেশ্বৰৰ এটা ফ্লেভাৰ থাকে ইয়াত দিয়াৰ লগে লগে টেষ্টটো আৰু বেছি ভাল লাগে কাৰণে মই আমুল কুল দিছোঁ এতিয়া আমি ধুনীয়াকৈ এইখিনি গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ম যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে কৰি থাকিব মই এনেকৈ সৰু সৰু ইজি ৰেচিপিছবিলাক আপোনালোকলৈ লৈ আহিম এয়া চাওক গ্ৰাইণ্ডাৰত প্ৰায় 3 মিনিটমান মৰাৰ পিছত ধুনীয়াকৈ আমাৰ কোল্ড কফি অলমোষ্ট ৰেডি হৈ গ'ল একেবাৰে ইজি গৰম দিনত আলহী আহিলে বা নিজেও ক'ৰবাৰ পৰা আহি খাবলৈ বহুত বেছি ভাল হয় ঘৰতে থকা বস্তুখিনি আমি গাখীৰ চেনি আৰু কফিটোৱে হৈছে আৰু আইচক্ৰীমটো লাগিব এইকেইটাই হৈছে মেইন ইনগ্ৰিডিয়েণ্টছ আৰু মই এনেকৈ চকলেট চিৰাপ দি গ্লাছৰ বটলটো মই এনেকৈ গাৰ্নিছ কৰি লৈছোঁ জাষ্ট দেখিব ধুনীয়া হ'বৰ কাৰণেহে দিছোঁ এনেকুৱা নহয় যে চকলেট চিৰাপ লাগিব বা কিটকেট অৰিঅ' বিস্কিট লাগিব যদি আপোনালোকে মানে শ্বেক বনাব বিচাৰে কফি শ্বেক বনাব বিচাৰে তেতিয়াহ'লে মিক্সাৰত গোটেই কিটকেট বা অৰিঅ' বিস্কিট দি দিব পাৰে নহ'লে এইখিনি প্ৰয়োজন নাই কোল্ড কফিৰ কাৰণে এটা ডাঙৰ আইচ কিউব মই দিলোঁ ইয়াতে কোল্ড কফিখিনি মই দি দিম একেবাৰে সহজ ৰেচিপি আমি বাহিৰত গৈ খাওঁ কিন্তু ঘৰতে ট্ৰাই কৰিলে টেষ্টটো বেছিহে ভাল লাগে আৰু শেষত মই আৰু অলপমান এটা ডাঙৰ স্কুপেৰে আইচক্ৰীম দি দিছোঁ গাৰ্নিছ কৰি দিছোঁ কিটকেট আৰু অৰিঅ' বিস্কিট দি খাবলৈ বহুত বেছি ভাল লাগে আপোনালোকে অকণমান সময় ৰেফ্ৰিজাৰেটৰত ৰাখি দিব আৰু নিজেও খাব আলহীকো খুৱাব একেবাৰে দোকানৰ টেষ্টতকৈ মানে বহুত বেছি ভাল লাগে ঘৰত বনালে আৰু অকণমান ওপৰত দি দিছোঁ চকলেট চিৰাপ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ